ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি গাইজ ফুৰিব যাইছোঁ বৈভৰ মই মানে মামাহঁতৰ তাত ফুৰিব যাইছোঁ। বহুদিনো যোৱা নাছিলোঁ, সেইকাৰণে আজি যাম ফুৰিব। আজি এতিয়া ডিউটি চিউটি নাই কাৰণে এতিয়া ফুৰি আহোঁ। আৰু এইফালে আমাৰ ঘৰটো ভাঙিছোঁ, নতুন কৰি আৰু ঘৰ বনাম বুলি ভাবিছোঁ মনত। এতিয়া কিবা হয় ভগৱানে বা কিবা কৰে সুবিধা, সেইকাৰণে আজি কেনেকুৱা যদি চেনেলটো গাইজ ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি দিব, লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব গাইজ। আৰু আজ ভিডিঅ' চাই গাইজ কেনেকৈ গাইজ কমেণ্ট এটা জনাই দিব। এতিয়া গাইজ ভিডিঅ'টো আৰম্ভ কৰোঁ, আপোনাৰ চাই থাকক। এয়া আছে আমাৰ ঘৰ, মানে ঘৰটো ভাঙিলোঁ এইফালে। কজা সৰু সৰু নেকি ভিডিঅ'টো স্কিপ নকৰিবা, চাই থাক। এয়া অলপ ৰখিলোঁ, ৰখি পেলাই এইফালে ফটো বোলে দুটামান উঠে। জেগাখিনি বহুত ভাল লগা হৈছে, মানে গছবিলাক বহুত ওখ ওখ, এইফালে ধানবিলাক কাটিছে, সেইকাৰণে ইয়াত অলপ ৰখিলোঁ, ৰখি পেলাই গাইজ। আৰু ভিডিঅ'টো গাইজ স্কিপ নকৰিব, ধুনীয়া ধুনীয়া মানে ভিউ দেখা হ'ব। আৰু এইফালে মানে ধান চান চব চব কাটিছে, এইফালে ধুনীয়াকৈ ৰাস্তা সেইটো। এইফালে আপুনি ভূটান চকীত যায়, আৰু এইফালে তাৰাগাঁও যায়, জহাৰীলৈ যাব পাৰে। ভূটান যায়, ভূটান তাৰাগাঁও যায়, জহাৰীলৈ যাব পাৰে। গাইজ ভিডিঅ'টো গাইজ আৰু চাই থাকক, গাইজ ভিডিঅ' স্কিপ নকৰিব। চাওক গাইজ নাজাৰা, এইফালে যি ৰাস্তা বয়া, আৰু এইফালে ৰাজ্যতে আছে বেহাৰ, কি মজা বেলেগ যায়, একদম পুৰা মজা বেলেগ। ৰাস্তা বয়া হ'লা কি হ'ল, কিন্তু ৰাইট চাইডে এইফালে আছে মটৰ দিছে, এইফালে মটৰ
তার লব লাগিব আৰু লেফট সাইড মানে আমাৰ মামা হাতৰ ঘৰ এতিয়া মই লেফট সাইড গলে বা মামা হাতৰ ঘৰ মানে মামাৰ ঘৰ হৈছে তাত খবৰ লব আহিছো এখন দলং দি দিছে বয়া হৈছে দলংখন এইখন এতিয়া টিংপাতিতে হাজাৰ হ'ব লাগিব ইয়াতে কৰে কাটিছিলোঁ এয়া সব মাটিবিলাক সব খুঁইছি দলং বেয়া হৈ গৈছে সব ভাঙিছে ভালে আছে অঁ এয়া বগৰী এয়া চাওক বগৰী কিমান লাগিছে এইবিলাক বগৰী কিমান লাগছে চাওক অমলি অমলি লাগছে বগৰী পকিলে সব পকৰি পকিলে সব পকৰি আহি পালোঁ মামাৰ খবৰ লৈ ল'লোঁ লৈ পেলাই এতিয়া আজি থাকিম আৰু কালি ৰাতিপুৱা ঘৰত যাম আজি কোনোবা চেনেল লৈ চাই এনেকুৱা ভিডিঅ'টো চাই এণ্ড কৰোঁ বাই বাই.